এয়া মৰিগাঁও জিলাৰ ময়ৰাবাৰী উন্নয়ন খণ্ডৰ অন্তৰ্গত নগাঁও জিলাৰ বৰভেটি গাঁও পঞ্চায়তৰ ঘটনা। এইজন বৰভেটি পঞ্চায়তৰ দুৰ্নীতিপৰায়ণ জি আৰ এছ নাজিৰুল ইছলাম। সমগ্ৰ ৰাইজৰ লগতে এই পঞ্চায়তটো প্ৰায় 5 শতাধিক দৰিদ্ৰ হিতাধিকাৰীয়ে লাভ কৰিছে পি এম এ ৱাই গৃহ। কিন্তু এই পঞ্চায়তটো দৰিদ্ৰ লোকে গৃহ লাভ কৰিছে মানে একাংশ চৰকাৰী বিষয়া কৰ্মচাৰীৰ বিহুহে লাগিছে। কাৰণ এইজন দুৰ্নীতিপৰায়ণ জি আৰ এছে প্ৰতিটো গৃহৰ নামত দৰিদ্ৰ লোকৰ পৰা আদায় কৰিছে নগদ 500 টকাকৈ। টকা নিদিলে ঘৰৰ ফটো তুলিবলৈ নাহে এইজন দুৰ্নীতিপৰায়ণ জি আৰ এছে। এই অভিযোগ উত্থাপিত কৰিছে ভুক্তভোগী লোকে। অকল এয়াই নহয়, প্ৰথম অৱস্থাত 500 টকা নিদিলে হিতাধিকাৰীয়ে দ্বিতীয় কিস্তিৰ টকা নাপায় বুলিও ভাবুকি দিয়াৰ গুৰুতৰ অভিযোগ উত্থাপিত কৰিছে এই সকলো লোকে। আৰু এইজন দুৰ্নীতিপৰায়ণ জি আৰ এছে দৰিদ্ৰ লোকৰ পৰা ধন লোৱাৰ কথা স্বীকাৰ কৰিলে নিজ মুখেৰে। পিছে এইজন দুৰ্নীতিপৰায়ণ জি আৰ এছৰ লগতে আৰু কাৰোবাৰ পকেটত সোমায় নেকি ফটোৰ ধন, আৰু কোনোবা বিষয়া কৰ্মচাৰী জনপ্ৰতিনিধি জড়িত আছে নেকি এই দুৰ্নীতিত? আমাৰ শাহুৱেকে ঘৰ এটা পাইছে, এতিয়া ফটো এটা মাৰিছে 500 টকা দিব লাগে। এতিয়া আৰু ডিমাণ্ড কৰিছে কালি 1000 টকাটো দিব লাগে। 1000 কোনোবা পইচা দিয়া নাই বুলি কৈছে, আৰু 10000 টকা দিলে আৰু নাহে বুলি, ফটো নতুলে আৰু ফটো। এইটো জি আৰ এছ নাজিৰুল ইছলামে কৈছে 10000 টকা দিলে আৰু নাহে, ফটো নামাৰে আৰু। আৰু হেৰি ফটো তুলিবলৈ আহিলে পইচা নিদিয়ে, আৰু ছেকেণ্ড কিস্তিত বোলে পইচা নোসোমাই, পইচা নিদিয়ে বোলে। আমি এইটো হিমন্ত বিশ্ব শৰ্মাক কৈছোঁ যে হিমন্ত বিশ্ব শৰ্মা যে এইটো উপযুক্ত বিচাৰ কৰে, আমি এইটো বিচাৰ দিছোঁ আপোনালোকৰ তাত, হিমন্ত বিশ্ব শৰ্মাৰ তাত। বটদ্ৰৱাৰ পৰা জুৱেল উদ্দিনৰ ৰিপৰ্ট, অসম আদিত্য।